খুব একটা আতঙ্ক, কিবা কলাভূত কলাভূত দাও লই আহিবলৈ শুনি শুনছো। ব্ল্যাক ম্যান ওলাইছে, চারি পাঁচজনীয়া গ্রুপ এটা সন্ধিয়াটো বলে গেটৰ ভিতৰত সোমাই থাকে। ব্ল্যাক ম্যান নামনি অসমত এতিয়া ব্ল্যাক ম্যানৰ আতঙ্ক। নামনি অসমৰ চিৰাং, বঙাইগাঁও, গোৱালপাৰা, ধুবুৰী, কোকৰাঝাৰ আদি জিলাৰ সীমান্তৱৰ্তী গাঁৱত চলিছে ব্ল্যাক ম্যানৰ আতংক। ব্ল্যাক ম্যানৰ বাবে সীমান্তৰ এই গাঁওবোৰত নিশা হলে এতিয়া হাতে হাতে লাঠি, জুং, দা, টৰ্চ লৈ পহৰা দিয়ে গাঁওবাসীয়ে। কিন্তু কি এই ব্ল্যাক ম্যান? চকুৰে কোনেও নেদেখা ব্ল্যাক ম্যান কেনেকৈ সোমাই গাঁওবাসীৰ ঘৰত? ইয়াত মানে আমাৰ আজি কিছুদিনৰ পৰা মানে খুব এটা আতংক, কিবা কলাভূত কলাভূত হঠাতে আহি সোমাই দাও লৈ আহিবলৈ শুনি শুনছো। পুৰা অত্যাচাৰ কৰি খাও চাও মাৰি দি পিনে বস্তুবিলাক লৈ হেনে গুচি যায়। চাৰি পাঁচজনীয়া গ্ৰুপ এটা সন্ধিয়াটো বোলে গেটৰ ভিতৰত সোমাই থাকে, গোটেই ৰাতিটো মানে উজাগৰে থকাৰ নিচিনা হয়। চি চি টিভিত ইভেন ফুটেজো পোৱা গৈছে, চি চি টিভিত যে বৰখা পিন্ধি মানুহ আহে, ঘৰৰ কলিমেল বজায়, মানুহ ওলালে লুটপাট কৰে, চুৰি কৰে, ডকাইতি কৰে, গতিকে এটা আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে। মুঠৰ ওপৰত আতংকময় পৰিৱেশ, নিশা হলে ব্ল্যাক ম্যানৰ আতংক নামি আহে এই গাঁওবোৰলৈ। ব্ল্যাক ম্যান ওলাইছে তো তেনেকুৱা মানে মানুহে কৈ আছে বা ছ'চিয়েল মিডিয়াত তেনেকুৱা প্ৰচাৰ হৈ আছে। পৰিস্থিতি এনে পৰ্যায় পাইছেগৈ যে নিশা যদি অচিনাক্ত লোক যিকোনো কাৰণত গাঁওসমূহত প্ৰৱেশ কৰিব লগা হয় তেন্তে পহৰাদাৰীৰ অনাকাংক্ষিত পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে। এয়া শনিবাৰৰ নিশাৰ বঙাইগাঁও চহৰৰ দৃশ্য। জিলাখনৰ পহৰাৰত বাসিন্দাই দুটা চুৰ ধৰাৰ পিছতেই ব্ল্যাক ম্যানৰ আতংকত ভোগা ৰাইজ ৰাজপথলৈ ওলাই আহি উত্তাল পৰিস্থিতিৰ সৃষ্টি কৰে। ইতিমধ্যে জিলা প্ৰশাসনে ব্ল্যাক ম্যান এক ভুৱা আতংক বুলি জাননী জাৰি কৰিছে। আৰক্ষীয়েও ব্ল্যাক ম্যানৰ উপস্থিতি নস্যাত কৰি এনে উৰা বাতৰিৰ প্ৰতি ভীতিগ্ৰস্ত নহ'বলৈ ৰাইজক আহ্বান জনাইছে। বহু জেগাত দেখিছোঁ ৰাতি ৰাতি মানুহবিলাকে পহৰা দি থাকে, কয় যে ব্ল্যাক ম্যান আহিব। কি আচলতে বস্তুটো? ব্ল্যাক ম্যান তেনেকুৱা একো বস্তু নাই, এইটো একেবাৰে উৰা বাতৰি। আৰু আমাৰ টীম আছে, আমি ভি ডি পি মিটিং পাতি আছোঁ, আমি পাব্লিকৰ মাজত এটা অৱেৰনেছ কেম্পেইন কৰি আছোঁ যে তেনেকুৱা একো বস্তু নাই আৰু পেনিক কৰিব নালাগে। পুলিচ আছে, তেওঁ ভালকৈ তেওঁক চিকিউৰিটি দিব আৰু ব্ল্যাক ম্যান নিচিনা একো বস্তু নাই। ডিজিপি মহোদয়, এই বাতৰি আপুনিও ভালদৰে প্ৰত্যক্ষ কৰক। ব্ল্যাক ম্যানৰ উৰা বাতৰিৰ বাবেই কাৰ্বি আংলঙৰ ডকমকাত সংঘটিত অভিনীলৰ হত্যাকাণ্ডৰ দৰে ঘটনা যাতে সংঘটিত নহয় তাৰ বাবে সময় থাকোঁতেই ব্যৱস্থা কৰক। এনে উৰা বাতৰি সময় থাকোঁতেই ৰোধ কৰক। হীৰক মেধিৰ সহযোগত কেমেৰা পাৰ্চন জিতু বৰুৱাৰ সৈতে চিৰাঙৰ পৰা গৌৰৱজ্যোতি নেওগ, নিউজ লাইভ।